ঠাণ্ডাটো বহুত পৰিছো তাকে ডিচেম্বৰ মাজে ৰাম হাফ এটা দুইটাই মাৰিব পৰা হলে তাকেতো কিন্তু মই খালি ৰাতি দুটা মানত আহি ঘৰ সোমাম তেতিয়ালৈ লোক ঘণ্টা ঘৈণী শুই থাকিব সিফালে মোক কৰি শুই দিম আৰু ৰাতিপুৱালে নিচাও ফাটিল গোন্ধ নাইকিয়া বিশ্বাস কৰিব কেনেকে বিশ্বাস কৰিব মানে গামোচা এখন লাগিব জাপি এটা লাগিব গামোচা গামোচা মোতাছ জাপিতো দোকান পৰা কিনিব লাগিব উপায় নাই আকৌ ইনভেষ্টমেণ্ট কৰিব লাগিব মালৰ নিচা া বোৰ বুজাব লাগিব াো মই বুজাদিম

ৰাতি দুটা বজাত আহিবা কাটি থাকিব নহয় কাৰ লগত কথা পাতা কালি ফোন কৰা ফেচবুকত গোটেইখিনি এয়া চোৱা এই এপটোৰ নাম প্ৰাইভেট এপ ফাৰ্ষ্ট তোমাৰ গেলাৰীটো মই চাব পাৰোঁ ছেকেণ্ড তোমাৰ ফ্ৰণ্ট কেমেৰা বেক কেমেৰা মই অপাৰেট কৰিব পাৰোঁ থাৰ্ডত তোমাৰ কল ডিটেইলছ আৰু কণ্টেক্ট নাম্বাৰ তোমাৰ লোকেশ্যন তাৰপিছত তোমাৰ হোৱাটছআপ তুমি হোৱাটছআপত কাৰ লগত তোমাক কথা পাতিছিলা তাৰপিছত ফেচবুক তাৰপিছত মেচেঞ্জাৰ এইটো চোৱা ভইচ ৰেকৰ্ড অথনি যে তুমি জে চি বিৰ লগত প্লেনটো কৰিছিলা মই যে শুনিলোঁ তাৰে পিছত এইটো হৈছে স্ক্ৰীণ ৰেকৰ্ড তাত আমি লগ ইন বা ৰেজিষ্টাৰ কেনেকৈ কৰিম তাৰে অপশ্যন এইটো পাৰ্চতে গুগুলত আহিলোঁ প্ৰাইভেটেক ডট ইন মাৰিলোঁ ছাৰ্চ কৰাৰ পিছত ইয়াতে চাইন ইন আৰু ছাইন আপৰ অপশ্যন আহিব যিসকল ইয়াতে নতুন হয় তেওঁলোকে চাইন আপ কৰি ৰেজিষ্টাৰ্ড কৰি ল'ব লাগিব ফৰ একজাম্পল ফাৰ্ষ্টতে এ বি চি ডি এটা নাম আৰু ছেকেণ্ডলি এটা ইমেইল আইডি তাৰপিছত এইটো মোবাইল নাম্বাৰ ফোন নম্বৰটো দি দিব আমি ফোন নম্বৰটো দিয়াৰ পিছত এতিয়া পাছৱৰ্ড দিব লাগিব পাছৱৰ্ড দি কনফাৰ্ম পাছৱৰ্ড কৰিব লাগিব তাৰপিছত ৰেজিষ্টাৰ ক্লিক কৰিলে আইডিটো ৰেজিষ্টাৰ্ড হৈ যাব এইটোৱেই হৈছে আমি ক্ৰিয়েট কৰা আইডিটো ইয়াতে আপোনালোকে ওপৰত কণ্টেক্ট নাম্বাৰ পাই যাব ফোন কৰি গোটেইখিনি কথা জানি ল'ব পাৰিব আৰু এই এপটোৰ লিংক ডেছক্ৰিপশ্যনত দিয়া থাকিব ডেছক্ৰিপশ্যনৰ পৰা আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব অঁ আৰু এটা ইণ্টাৰেষ্টিং কথা শুন মোৰ বায়েজনীও নিজৰ ছোৱালীজনী মোবাইলত এই এপটো ইনষ্টল কৰাই দিছে এতিয়াৰ পৰা তাই কলেজলৈ বা টিউশ্যনলৈ যাওঁতে বায়ে একদম নিশ্চিন্ত হৈ থাকিব পাৰে কাৰণ তাই যদি কিবা বিপদত পৰে তেনেহ'লে বায়ে ইমিডিয়েটলি এই লোকেশ্যনটো গম পাই যাব আৰু তাইৰ ওচৰত কোন আছে কোনে কি কথা পাতিছে তাইলৈ কোনোবাই বেয়া দৃষ্টিৰে চাইছে নেকি এই সকলোবিলাক তাইৰ ফোনৰ যোগেদিয়ে বায়ে ঘৰত বহিয়ে চাই আৰু শুনি থাকিব পাৰিব আৰু ইয়াৰ বাবে ছোৱালীজনীয়ে কোনো কেমেৰা বা ৰেকৰ্ডাৰ অন নকৰিলে হ'ব আৰু যিবোৰ ল'ৰা ছোৱালী মাক বাপেকৰ পৰা আঁতৰত থাকে ইহঁতে মোবাইলটো ভাল কামত ইউজ কৰিছে নে বেয়া কামত ইউজ কৰিছে তাৰ উপৰি ইহঁতে ভাল সংগত আছে নে বেয়া সংগত আছে এই এপটোৰ ভিডিঅ' ৰেকৰ্ডিং আৰু অডিঅ' ৰেকৰ্ডিঙৰ জৰিয়তে মাক বাপেকে নজৰ দি থাকিব পাৰে ঠিকে আছে কিন্তু এই যে মোবাইলৰ তথ্য কথাটো অকণমান সন্দেহ এটা হৈছে মানে কি যদি বেলেগ মানুহ গম পায় তেতিয়া নাপায় নহয় কাৰণ ইয়াৰ ইউজাৰ আই ডি আৰু পাছৱৰ্ড এজন মানুহৰ হাততে থাকে এনেকৈ তোমাৰ ফোনটোৰ ডিটেইলছ খিনি অকল মোৰ হাতত থাকিব তেনেকৈ মোৰ ভাগিনজনী মোবাইলৰ ডিটেইলছ ভালে আন কোনো নাপায় কামত অহা এপ এটা অসমীয়া লৰাই বনাইছিল তাৰ কাৰণে আমি তেওঁলোকক উৎসাহ দিব লাগে ঠিকে আছে বহুতৰে জীৱনো বাচিব সংসাৰো বাচিব কিন্তু ঘণ্টা এই এপটো মোৰ মোবাইলত খালে ইনষ্টল কৰিলে তই গা ধুবলৈ যাওঁতে মই ইনষ্টল কৰাই দিছিলোঁ অ' ই বিভীখনৰ বাচ্ছা